Good morning, students. So we are here with another session. Jot ami Assam Arokhi aro ADRE karne preparation koribole goi aso. Model paper ami solve kori goi aso. Ajir jitu exam ba ajir jitu paper ami discuss koribole goi aso. That is very important session. To bahut important hoy. Acha. Yat jiman student ahisa. Apuna lokok নহয় আজি jitu reading comprehension ami koribole goi aso. Reading comprehension or passage to already moi di diso. আপুনি যদি আমাৰ টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰিছে বা জয়েন কৰা নাই তেন্তে ইতিয়াতে জয়েন কৰি ফেলে ডাউনলোড কৰি লওক আজি যেটো ৰিডিং কম্প্ৰিহেনশন আমি এটো ক্লাছত কৰিম তাৰে ৰিডিং কম্প্ৰিহেনশনৰ প্যাসেজটো টেলিগ্ৰাম গ্ৰুপতো দি দিয়া হৈছে আৰু WhatsApp গ্ৰুপছ গিটাতো দি দিয়া হৈছে আমাৰ মহাৰাঠী গ্ৰুপতো দিছো বহুত গিটা ক্লাছত কি কয় বহুত গিটা গ্ৰুপ যে আমাৰ আছে সবুতে মই এই ৰিডিং কম্প্ৰিহেনশনটো অলৰেডি তোমাক দি দিছো সো যেটো ৰিডিং কম্প্ৰিহেনশন আজি হ'ব তাৰ ৰিডিং কম্প্ৰিহেনশন পঢ়িব না লাগে অকল কোৱেশ্চনটো দেখি পালে তুমি নিজাকে এটো পঢ়িব পাৰিবা সো হেতু বস্তু একেলগে খুলি লবা সো ফাৰ্ষ্টতে ৰিডিং কম্প্ৰিহেনশন নকৰো ফাৰ্ষ্টতে আমি যেটো সেকশনলৈ গৈ আছিল যেনে প্ৰথমে এৰৰ স্পটিং হয় তাৰ পিছত তোমাৰ ফিল ইন দা ব্ল্যাঙ্কস হয় হে সেকশনতে যাম লাষ্টত যেটো থাকিব লাষ্টত ৰিডিং কম্প্ৰিহেনশন থাকিব আই হোপ জিমান স্টুডেন্ট আছা সবে ৰিডিং কম্প্ৰিহেনশন লৈ আইছা দুটা সেশন লাইক কৰিছে থ্যাংক ইউ ওকে আনিছা নহয় সবে ৰিডিং কম্প্ৰিহেনশন তো লগত থৈ দিছা এটা বেলেগ ট্যাবত ৰিডিং কম্প্ৰিহেনশন তো ওপেন কৰি থবা যেটা ৰিডিং কম্প্ৰিহেনশন আহিব তেটা তেটো ওপেন কৰি লবা পাৰিবা এনিৱেজ লেটস ষ্টাৰ্ট দ্য সেশন Good morning everyone and আজি আমি session number 12 কইবলে গৈ আছো practice session number 12 কইবলে গৈ আছো let's start again জি সকল স্টুডেন্টক এনে ধৰণৰ ৰিডিং কম্প্ৰিহেনশন বা ক্লজ টেষ্ট একদিন আগতিয়াকে লাগে তেন্তে আপুনি আমাৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰিব লাগিব টেলিগ্ৰাম চেনেল কেনেকে জয়েন কৰিব ইটা মই জানো আপোনাৰ তাত এটাই ডিভাইস আছে আপুনি স্ক্যান কৰিব নোৱাৰিব সো এই ডেসক্ৰিপশন বক্সতে ক্লাছৰ ডেসক্ৰিপশন বক্সতে টেলিগ্ৰাম চেনেলটো দিয়া আছে সো তাত আপুনি লিংকটো ক্লিক কৰক তাতে পিডিএফ নোটস এনে ধৰণে ক্লাছৰ আগত কিবা মেটেৰিয়েল যদি আপোনাক লাগে সব এই টেলিগ্ৰাম চেনেলটোতে দিয়া হ'ব লগতে সদায় কারেন্ট এফেয়ার্স প্র্যাকটিস কৰিবলৈ এই টেলিগ্ৰাম চেনেলত কোৱেশ্চন দিয়া হয় সো জয়েন কৰা এন্ড উই উইল মুভ অন আছে স্যার বেলেগ ফোন তেন্তে স্ক্যান কৰি লোৱা ঠিক আছে ওকে Now let's start with the first section. Pratham section to apunar jena ami already koi ahi goi aso. Error spotting or hoy aji beshi error spotting or question ana na because bahut ami question discuss korilo eneo. Tell me which is grammatically correct? The cattle are grazing in the field. The cattle is grazing on the field. A cattle are grazing in the field. The cattles are grazing in the field. Ki correct answer hobo lage. Now, always remember, is a hobdo lekha ase cattle. Cattle hobdo always takes plural. Although, a hobdo to dekhate ama kene dhornor lage, dekhate singular jan lage, aru hobo lage singular hobdo s eko lekha nai. Kintu cattle hobdo okol eta guru ba eta mu nubujay. Cattle mane bahut gita guru mu hedu bujay and it is always a plural. This word is a plural word. Now plural যদি আপোনাৰ subject to হয় তেন্তে আপোনাৰ verb to কি হ'ব লাগিব verb to plural হ'ব লাগিব subject verb agreement ত আমি পঢ়িছো so therefore the cattle are grazing in the field হ'ব লাগে is grazing in the field নহয় যেনে বহুত ষ্টুডেন্টে ইয়াতে বি অপচন টো দিছে এনে হৰু হৰু এক্সাম্পলতে তুমি ভাবি আছা নহয় ADRE 1 ত মোৰ ইংলিশটো ভাল নহয় হে কাৰণে আমি নম্বৰটো কাট খালো ইটা যেটা মই প্ৰ্যাকটিস কৰি আছো তেটা তুমি ভাবিবা যে ADRE তো ইমান সিম্পল কোৱেশ্চন আহে তেন্তে ষ্টুডেন্টছৰ কেনেকে মাৰ্কস কাট হৈ গল এই হৰু হৰু মিস্টেকতে মাৰ্কস বিলাক আপোনাৰ নেগেটিভ গুচি যায় মনত ৰাখিব লাগিব কিছুমান বস্তু যেনে পুলিশ আপোনাৰ প্লুৰাল হয় হেনে ধৰণে cattle আপোনাৰ প্লুৰাল হ'ব আৰু এটা কথা ইটা আপুনি কব স্যার অপশন 8 লেখা আছে the cattle are grazing in the field আৰু অপশন C লেখা আছে a cattle are grazing in the field what is the difference ইয়াত আৰ্টিকলৰ আছে সদায় মনত ৰাখিবা a বা an আৰ্টিকল আপুনি প্লুৰাল ফৰ্মৰ প্লুৰাল সাবজেক্টৰ লগত লিখিব নোৱাৰে ৰাইট a বা an আৰ্টিকল আপুনি প্লুৰাল সাবজেক্টৰ লগত লিখিব নোৱাৰে কিয় বিকজ a বা an বস্তু কি বুজায় number এক নম্বৰ বুজায় right one you have only one thing so therefore আপুনি বস্তুটো লিখিব নোৱাৰো okay so correct answer কি হ'ব ইয়াৰ correct answer হ'ব option A the cattle are grazing in the field moving on to the next question she is used to work late every night now এটোৰ answer কি হ'ব লাগে where is the error আচ্ছা যদি আপোনাৰ মতে এৰৰ নাই তেন্তে নো এৰৰ এটুত মই নো এৰৰ লিখিব পাহি গলো
আৰু এটা কোৱেশ্চনত নো এৰৰটো দি দিছো মই আপোনাৰ মতে যদি নো এৰৰ হয় তেন্তে আপুনি নো এৰৰ লিখিব পাৰে নাও she is used to মানে হয় যে তেখেতৰ হ্যাবিট এটা হৈ গৈছে ঠিক আছে তেখেতৰ হ্যাবিট এটা হৈ গৈছে she is used to work late কিহৰ কাৰণে হ্যাবিট work late মানে ৰুটিন এটা হৈ গৈছে যে যিমান টাইমো হয় লেট অফিসত লেট লৈ থাকে লেট দেৰ ৰাতি লৈকে কাম কৰি থাকে so she is used to work late every night where is the error okay kisumane used to likhise kisumane work late likhise now the correct answer is option C ইয়াত correct answer কি হ'ব option C হ'ব she is used to work late নহয় ইতিয়া used to মানে হয় accustomed to used to মানে হয় আপোনাৰ habit হৈ গৈছে আপোনাৰ routine হৈ গৈছে so used to পিছত নহয় আপুনি কি শব্দ লিখিব লাগিব used to পিছত আপুনি gerund লিখিব লাগিব ইতিয়া মই আপোনাক বহুত আগতে বুজাইছিলো gerund কি হয় gerund বেলেগ একো নাই gerund আপোনাৰ verb plus ing শব্দ হয় যেটো কেনে ধৰণৰ অ্যাক্টিং কৰে নাউনৰ দৰে অ্যাক্টিং কৰে নাউন বুজায় right so এতে আপোনাৰ হ'ব কি লাগিছিলে work নহয় এতে হ'ব লাগিছিলে working she is used to working late every night work late every night নহয় so therefore the correct answer is option C so সদায় মনত ৰাখিবা যেটা আমি ৰুটিন বা হ্যাবিটৰ কথা পাতিম used to লগত she used to go to temple she used to sa এটা ডিফারেন্স তো সো she used to go to temple and she is used to work late every night এই দুইটাৰ মাজত পাৰ্থক্য কি what is the difference between these two sentences পিছত কবা পুনিত স্যাৰে আকো বুজোৱা নাই পুনিত স্যাৰে কৈছিলে used to use কৰিলে gerund use কৰিব লাগিব now দুইটা সেন্টেন্স আছে দুইটাতে আমি কি ইউজ কৰিছো দুইটাতে আমি used to শব্দটো ইউজ কৰিছো ৰাইট used to আৰু used to now এটাত মই used to লগত verb plus ing লেখা নাই একদম বেস ফর্মটো ইউজ কৰিছো আৰু সেকেন্ড সেন্টেন্সত যদি তুমি চাবলৈ যোৱা সেকেন্ড সেন্টেন্সত মই কি ইউজ কৰিছো সেকেন্ড সেন্টেন্সত used to লগত মই verb plus ing ইউজ কৰিছো এই দুইটা সেন্টেন্সৰ মাজত পাৰ্থক্যটো কি ইটা চোৱা প্ৰথম সেন্টেন্সে তোমাক কি বুজাই আছে প্ৰথম সেন্টেন্সে বুজাই আছে যে আগতে মই কি কাম কৰিছিলো ইটা হে কামটো মই নকৰো used to মই কি কেনে ধৰণে ইউজ কৰিছো কেনে কি হিসাবত ইউজ কৰিছো ইয়াত যে used to আছে ইয়াৰ আগত হেল্পিং ভার্ব নাই এটা হিন্ট এটো লগতে এই used to নহয় এজ আ মডাল ভার্ব আমি ইউজ কৰিছো ঠিক আছে যে আগতে মই টেম্পল গৈছিলো আগতে মই দৌৰিবলৈ গৈছিলো আগতে মই খুস্কাইবলৈ গৈছিলো ইতিয়া মই নাযাও সো যেটা used to আপুনি এজ আ মডাল ভার্ব ইউজ কৰিব এটা হিন্ট কি দেখি পাবো ইয়াৰ আগত পিছত আগত দেখি আকৌ ভার্ব দেখি না পাই used to আপোনাৰ ভার্ব নিচিনা ইউজ কৰিছো আমি ঠিক আছে এনিৱেজ she used to যেটা used to মডাল ভার্ব নিচিনা ইউজ কৰিব তেটা আপোনাৰ ভার্বৰ কোনটো ফর্ম আহিব ভার্বৰ বেস ফর্ম আহিব ঠিক আছে then you will be using ভার্বৰ base form now second sentence to jodi ami saw she is used to working late she is used to working late mane tekhetor habit hoi goise rati loike kaam kora so jeta ami habit routine এই বস্তুটো বুজাবলৈ যাও কিহেৰে used to ৰে বুজাব যাও তেতিয়া আপুনি দেখি পাব যে আমি তাৰে লগত কি ইউজ কৰিব লাগিব gerund ইউজ কৰিব লাগিব গোটেইখিনি এটা বুজাই দিলো I hope now it is clear কি gerund কেটা ইউজ কৰিব লাগে আৰু আপোনাৰ verb first form কেটা ইউজ হ'ব ঠিক আছে দুইটাৰ মাজত কনফিউজ I hope এটা আর কেটাও নহয় এনে ধৰণৰ সৰু সৰু বস্তুৱে আমাৰ কেটাবা মনত না থাকে এন্ড তাৰ পিছত আমি ৰং আনসাৰ মাৰ্ক কৰি থৈ আহো বিকজ কিছুমান টিচাৰে আপোনাক বুজাব যে used to পিছত আপুনি কি লিখিব লাগিব ভার্বৰ ফার্স্ট ফর্ম লিখিব লাগিব used to পিছত ভার্বৰ ফার্স্ট ফর্মে লেখা আছে আপুনি কব একদম কারেক্ট আনসার হয় তেন্তে এতে তো এৰৰ নাই নো এৰৰ মাৰ্ক কৰি থৈ আহি যাব আৰু তাতে আপোনাৰ আনসাৰটো ৰং হৈ যাব এই ডিফাৰেন্সটো বুজিবা ওকে মুভিং অন টু দা নেক্সট কোৱেশ্চন find the error I wish I knew his address where is the error I wish I knew his address
নাও এই সেন্টেন্সটোত মানুহজনে কব কি খুজিছে I wish I knew his address যে মই যদি এড্ৰেছটো জানিলো হয় তেন্তে আপোনাক কৈ দিলো হয় কিন্তু I wish I knew his address meaning to কি হ'ব এটা সিম্পল সেন্টেন্সত যদি কবলৈ যাও মিনিং টু হ'ব যে I don't know his address I don't know his address. Now always remember that I don't know his address or logot apuni ki don't or logot no use korise kintu I wish I knew his address is ekdom correct. There is no error. Option E, yes, correct. Nai, C no hoy. The correct answer hobo option E. There is no error in this statement. ইয়াত আপুনি মনত ৰাখিব লাগিব I wish I knew his address is একদম correct মই যদি জানিলো হয় তেন্তে আপোনাক এড্ৰেছটো কৈ দিলো হয় কিন্তু মই নাজানো so the correct answer is no error see wishৰ লগত নহয় সদায় আপোনাৰ past simple tense use কৰা হয় simple past tense past আৰু এটা শব্দ আছিল নহয় কি বুলি কয় simple past tense আৰু indefinite past indefinite ঠিক আছে this is the standard structure for expressing a desire about a present situation that is not true a conditional statement ঠিক আছে conditional statement এ ইউজ কৰা হয় যে আপুনি প্ৰেজেন্টত আছে আৰু প্ৰেজেন্টত আপুনি ভাবিছে যদি মই কৰিব পাৰিলো হয় in that particular case wishৰ লগত নহয় সদায় past simple tense ইউজ কৰা হ'ব মনত ৰাখিবা হে কাৰণে no ইউজ কৰা নাই new ইউজ কৰিছো আমি okay Moving on to the next question. Acha, next section apuna ahise fill in the blanks. Let's see. The forest officer was dash about the increasing rate of illegal logging in the area. Pushpa movie kon dekhi paise na hoy. Illegal logging ki hoy ma apuna koi dio. Pushpa movie he manujone ki kore. Tate hero nisina tak he koise kintu hero nohoy hi. Hi ki koise illegally forester bhitorot goe gos kati ase. Right gos kati ase so therefore that is illegal logging okay the forest officer was ki hobo ita apuni jodi as a forest officer kaam koi ase tat delighted mane ki hoy delighted mane hoy happy hua that you are very happy khub happy hoise so as a forest officer apuni happy hobo jano jodi konobai apunar area illegally gos kate no hoy so therefore option A correct answer hobo noare indifferent মানে হয় there is no emotion আপুনি একোই ইমোশন শো কৰা নাই আপুনি হ্যাপিও নহয় স্যাডও নহয় খঙও উঠা নাই একো ইমোশন আপুনি শো কৰা নাই সো ইনডিফারেন্ট আপুনি হ'ব নোৱাৰে বিকজ আপোনাৰ সিনিয়ৰে যদি গম পায় আপোনাৰ চাকৰি গুছি যাব অপটিমিস্টিক তো একদমে ইউজ কৰিব নোৱাৰো কিয় ইউজ কৰিব নোৱাৰো অপটিমিস্টিক মানে হয় যে আপুনি পজিটিভ বিচাৰিছে এটো সিচুয়েশনে নেগেটিভ ইয়াত আপুনি পজিটিভ বিচাৰিব নোৱাৰে সো অপশন সি আনসাৰ হ'ব নোৱাৰে yes আপুনি কি হ'ব লাগিব আপুনি কনসার্নড হ'ব লাগিব যে মোৰ এৰিয়াত যদি ইমান গছ কটা গৈ আছে তেন্তে মই কি কৰিব লাগিব মই পেট্ৰোলিং বহাবা লাগিব মই মানুহ অকমান এৰিয়াত ৰাতি হল দিন হল মই মানুহ বহাই দিব লাগিব যে so that this illegal activity stops right so the correct answer is concerned concerned ki hoy concerned mane apunar bhitor par eta emotion ahise jot apuni chinta korise right moving on to the next question so delighted indifferent optimistic concerned photo rupot mai loi ahisu so that apuni buji pabo pare okay the two countries signed a dash agreement to cooperate on border security let's take an example of India and China. India আৰু China এটা এগ্ৰিমেন্ট সাইন কৰিছে now options গিটা যদি আপুনি চাই bilateral unilateral multilateral আৰু neutral শব্দটো লেখা আছে now সদায় মনত ৰাখিবা কিছুমান নহয় root word আছে এই root word গিটাৰ মিনিংটো কেতিয়াও চেঞ্জ নহয় আৰু এগিটা সদায় নাম্বাৰছৰ লগত ৰিলেটেড হয় so কি লেখা আছে the two countries signed a
bilateral agreement to cooperate on border security, unilateral agreement ne multilateral agreement. মনত ৰাখিবা যদি আপোনাৰ শব্দ মনোৰে স্টাৰ্ট হয় বা ইউনিৰে স্টাৰ্ট হয় ঠিক আছে monotonous monochrome mono মানে always it is which number mono মানে হয় আপোনাৰ 1 হেনে ধৰণে uni মানেও আপোনাৰ সদায় কি হয় uni মানেও সদায় 1 এ হয় for example আমি কোন হয় unit digit tens digit hundreds digit so uni মানে হব আপোনাৰ 1 হেনে ধৰণে unique object মানে কি হয় তাৰ বেলেগ ডুপ্লিকেট নাই হেনে ধৰণৰ অকল এটাই অবজেক্ট আছে uniৰ পৰা আহে so uni শব্দটো সদায় 1 টু কি কয় ৰিপ্ৰেজেন্ট কৰে poly আৰু multi এই দুইটা শব্দই আপোনাক বুজায় many বহুত গিটা দুইটাতকে বেছি যদি মই কবলৈ যাও দুইটাতকে বেছি নাও by আপোনাৰ কি ৰিপ্ৰেজেন্ট কৰে by এ ৰিপ্ৰেজেন্ট কৰে সদায় 2 যদি আপুনি by দেখি পায় কিবা এটা নম্বৰৰ আগত সদায় মনত ৰাখিবা হি অকল দুইজন মানুহ দুটা বস্তু দুইটা কান্ট্ৰি হেনে ধৰণৰ কথা পাতিবলৈ গৈ আছে ট্ৰাই মানে হেনে ধৰণে কি হয় ট্ৰাই মানে আপোনাৰ 3 হয় হেনে ধৰণে কোৱাড্ৰা মানে 4 হ'ব পেন্টা মানে 5 হ'ব so on and so forth now ইয়াত আমি চাবলৈ যাও যদি আনসাৰ কি হ'ব bilateral country bilateral agreement কিয় bilateral agreement because আমি কিমানটা কান্ট্ৰিৰ কথা পাতি আছো কিমানটা পাৰ্টিৰ কথা পাতি আছো আমি দুটা কান্ট্ৰি বা দুটা পাৰ্টিৰ কথা পাতি আছো দুইটা কান্ট্ৰিৰ মাজত সাইন হৈছে so bilateral agreement হ'ব unilateral মানে ইয়াত একোৱে মানে এটাই পাৰ্টি আছে there is only one party unilateral ঠিক আছে so unilateral হ'ব নোৱাৰে multilateral মানে কি হ'ব দুইটাতকে বেছি কান্ট্ৰি যদি আছে দুইটাতকে বেছি তিনিটা চাৰিটা পাঁচটা কান্ট্ৰি একেলগে যদি সাইন কৰি দিয়ে যেনে ব্ৰিক্স আপোনাৰ ব্ৰিক্স হয় so ব্ৰিক্সৰ যিবিলাক এগ্ৰিমেন্ট হ'ব that is multilateral হ'ব right so the correct answer is option A that is bilateral moving on to the next question the lawyer argued that his client was dash of any wrongdoing in the case so আপোনাৰ ওপৰত যদি কোৱা হৈছে যে আপুনি কিবা এটা কেস কৰিছে so monotonous মানে monotonous মানে কি হয় sad হয় মই monotonous বুলি কৈছিলো নেকি monotonous sad নহয় কোনে কৈছে melancholy sad হয় monotonous মানে হয় একে ধৰণৰ one type mono আৰু tone tone মানে কি হয় tone মানে যেটো বস্তু আপুনি কৰিবলৈ গৈ আছে tone এটা right anyways polygamy ban কৰিবা okay anyways if I am your lawyer ঠিক আছে আপোনাৰ কেছত যদি আপোনাৰ কোৰ্টত কেছ চলি আছে মই আপোনাৰ লয়াৰৰ সদায় মই এটা কথা কম যে মোৰ যেটো ক্লায়েন্ট ইনোসেন্ট হয় মোৰ ক্লায়েন্টে একোৱে গিল্টি কৰা নাই মানে ৰাম পুৰুষোত্তম আছিল ৰামৰ পিছত মোৰ ক্লায়েন্টে হয় মোৰ মতে তো সদায় মই কোৰ্টত হেতুৱে কেছ আপোনাক কৈ থাকিম ৰাইট so therefore the lawyer argued that his client so মনত ৰাখিবা যে কেতিয়াও নিজৰ লয়াৰে নিজৰ ক্লায়েন্টৰ এগেইনষ্টত কথা নাপাতে সদায় নিজৰ ক্লায়েন্টৰ ফৰত কথা পাতিব so culpable মানে কি হয় culpable মানে ব্লেম কৰা কাল্প শব্দটো আহিছে না ব্লেম কৰা so ব্লেম কৰিছে so লয়াৰে নিজৰ লয়াৰে তো ব্লেম কৰিব নোৱাৰে বেলেগে কৰিব গিল্টিও আমি এতে ইউজ কৰিব নোৱাৰব লায়েবলও আমি ইউজ কৰিব নোৱাৰো কাৰেক্ট আনসাৰ কি হ'ব কাৰেক্ট আনসাৰ ভেৰি ইজি innocent মোৰ ক্লায়েন্ট innocent হয় মোৰ ক্লায়েন্টে আজিলৈকে মাখিও মাৰা নাই অকল উআই দিয়া মাখি right so therefore the correct answer is option C moving on to the next question the prime minister's speech was carefully worded to avoid any dash controversy now আপোনালোকে ইয়াত answer দিয়ক প্ৰথমে তেতিয়া হেমা বুজাম because there are two answers possible ইয়াত দুটা answer আপোনাৰ possible আছে আৰু মই চাও আপোনালোকে correct answer to তাৰে ভিতৰত উলাব পায় নে নোৱাৰে বাকি গীতা সিনোনিম হয় ঠিক আছে টিউলিপ এই কোশ্চেনটোৰ পিছত বুজাই দিম আকৌ The Prime Minister's speech was carefully worded to avoid any unnecessary controversy. The Prime Minister's speech was carefully worded to avoid any resolved controversy, potential controversy, minor controversy. কি হ'ব লাগে answer? আৰু মই জি দুটা ওয়ার্ড ভাবিছিলো আপোনালোকো সেই দুটা ওয়ার্ডতে কনফিউজ হৈছে yes resolved আৰু controversial লগত একো আমি হে কৰিব নোৱাৰো there is no meaning resolved controversy minor controversy সৰু হুৰা controversy ওপৰত এনে নেতা বিলাকে হে নকৰে ভাও নিদিয়ে
So therefore ইয়াত আমি দুটা শব্দ ইউজ কৰিব পাৰো আৰু কাৰেক্ট হয় গ্ৰামাটিক্যালি যদি চাবলৈ যাও কাৰেক্ট হয় the prime minister's speech was carefully worded to avoid any unnecessary controversy প্ৰথম আনসাৰ আৰু the prime minister's speech was carefully worded to avoid any potential controversy now ইয়াৰে ভিতৰত যদি আপোনাক এনে ধৰণৰ কোৱেশ্চন আপুনি পাই যায় এক্সামত আমি কি মাৰ্ক কৰিব লাগিব unnecessary মাৰ্ক কৰো নে potential মাৰ্ক কৰো ইয়াত যদি আপোনাৰ আনসাৰ চাবলৈ যাও তেন্তে আনসাৰটো আপোনাৰ হ'ব অপচন সি পটেনশিয়াল কিয় বিকজ কি কোৱা হৈছে যে প্ৰাইম মিনিষ্টাৰৰ স্পিচটো কিহৰ কাৰণে বনোৱা হৈছে যে ফিউচাৰত কিবা এটা কন্ট্ৰভাৰ্সি হ'বলৈ গৈ আছে ফিউচাৰৰ কন্ট্ৰভাৰ্সিটোৰ ওপৰত একোৱে কথা নকক সো যেটো হোৱা নাই হে বস্তুটোৰ ওপৰত was carefully worded to avoid any dash controversy মানে ইতিয়ালৈকে কন্ট্ৰভাৰ্সিটো হোৱা নাই আৰু স্পিচত কিবা কৈ দিলে কন্ট্ৰভাৰ্সিটো হৈ যাব সো কিহৰ কাৰণে কোৱা হৈছে প্ৰিভেনশনৰ কাৰণে হৈছে প্ৰিভেনশন মানে ইতিয়ালৈকে একশনটো হোৱা নাই সো देयरफॉर ইন দিস পাৰ্টিকুলাৰ কেস আমি কি ইউজ কৰিম পটেনশিয়াল unnecessary controversy মানে কি হয় মই কৈ দিও unnecessary controversy মানে হয় যে হেনে ধৰণৰ controversy already চলি আছে আপুনি জাস্ট হে ওয়ার্ড টু কৈ ফলে হে কন্ট্রোভার্সি তো আকো খুলি দিলে হেতুক unnecessary বা তাত আপুনি unnecessary controversy ইউজ কৰিব পাৰিব কিন্তু ফার্স্ট টাইমৰ কাৰণে যদি আমি কবলৈ যাও ইন দ্যাট পার্টিকুলার কেস আমি পটেনশিয়াল কন্ট্রোভার্সি বুলি কম যে ইতিয়ালৈকে হোৱা নাই কিন্তু হ'ব পাৰে হেতুত আমি পটেনশিয়াল কন্ট্রোভার্সি তো ইউজ কৰিম দ্যাট ইজ দ্য ডিফারেন্স বিটুইন unnecessary controversy and potential controversy ঠিক আছে এই কাৰণে অপচন এ আনসাৰ নহয় অপচন সি আনসাৰ হ'ব Okay, ita synonym antonym কিছুমান কৰিলো আজি বহুত সিম্পল শব্দ আনিছো মই প্ৰিভেনশন মানে বাধা Okay, disbelief মই বিলিভে কৰিব পৰা নাই কি হৈ গল মই ADRE চাকৰি পাই গলো 1 টকাৰ পঢ়া নাছিলো একদম বিলিভে কৰিব পৰা নাই মই ৰাইট হয় ন কিছুমান টপাৰে কয় যে মই একদমে পঢ়া নাই মই ৰিভাইজে কৰা নাই পিছত চাও যে হিয়তৰ 100 ৰ ভিতৰত 99 মাৰ্কস আহিছে আৰু আপুনি কি বিলিভে কৰিব নোৱাৰিব বিকজ তাৰ কথা শুনি আপুনিও পঢ়া নাই এনিৱেজ what do you mean opposite disbelief or মানে হয় যেটো আপুনি বিলিভ কৰিব পৰা নাই now doubt this is a synonym believe কৰিব পৰা নাই তেন্তে doubt কৰিব লাগিব skepticism মানে সেম হয় যে আপুনি কোৱেশ্চন সুধি আছে suspicion মানে হয় আপোনাৰ সেম কথা যে আপোনাৰ ভিতৰত বহুত কোৱেশ্চন আছে বা আপুনি বিলিভ কৰিব পৰা নাই সুধিছে কোৱেশ্চনত কি সুধিছে এন্টোনিম বিপৰীত শব্দ সুধিছে মানে আপোনাৰ বিশ্বাস আছে যেনে আপোনালোকৰ বিশ্বাস আছে অনলি কম্পিটিশনৰ ওপৰত হেনে ধৰণে বিশ্বাস আপোনাৰ কি হৈ যাব অপোজিট হৈ যাব কি হয় ডিসবিলিফৰ the correct answer is option D faith predominant কি সুধিছে synonym সুধিছে এবাৰ yes বাকি গিটা synonym হয় correct Singfu Okay. Correct, Jasmine. Now, predominant. Dominant মানে গম পায় নহয় dominant মানে আপোনাৰ কি আছে ৰাজত্ব আছে ৰজাৰ কি থাকে ডমিনেন্স থাকে নিজৰ এৰিয়াৰ ওপৰত ডমিনেন্স থাকে predominanceৰ কি হ'ব লাগে synonym prevailing secondary minor নে inferior so এইগিটাটো শব্দ আপোনাৰ ডমিনেন্সৰ লগত ৰিলেটেড নহয় মাইনৰ আৰু ইনফিৰিয়ৰ টো অপোজিট হৈ যাব এন্টোনিম হৈ যাব না আনসাৰ কি হ'ব yes the correct answer is prevailing option A is the correct answer secondary ইয়াৰ answer নহয় now predominant মানে হয় having or exerting control or power being the most common or conspicuous okay synonym কি হ'ব main chief principal prevailing overriding these are all synonyms egita likhi lua ki synonym hobo main chief principal prevailing overriding these are all predominant or ki hobo synonym hobo now eta kotha noy mo agote bahut confuse hoisilo I don't know apunaloke confuse hoy ne noy how many of you have played free fire PUBG counter strike yate ase কোনোবা আছে ইয়াত জুনে এই গিটা মোবাইল গেম খেলিছে ফ্ৰী ফায়াৰ হৈ গল PUBG হৈ গল বা আপোনাৰ কাউন্টাৰ ষ্ট্ৰাইক হৈ গল বা ভ্যালোৰেন্ট হৈ গল এনে ধৰণৰ গেম খেলিছা তোমালোকে যদি গেম খেলিছা তেন্তে দুটা বস্তু আপুনি চাইছে চাগে তোমাৰ যে আৰ্মাৰ থাকে আৰ্মাৰত তুমি দুটা বন্দুক ইউজ কৰিব পাৰা এটা হয় প্ৰাইমেৰী
আৰু এটা হয় সেকেন্ডাৰী দেখি পাইছে সাগে সেকেন্ডাৰী ৰাইট নাও আগতে মই কি ভাবিছিলো प्राइमरी जने कय ना प्राइमरी स्टैंडर्ड स्कूलत फर्स्ट क्लास सेकंड क्लास थर्ड क्लास फोर्थ क्लास फिफ्थ क्लास एबिलाक प्राइमरी হয় सेकेंडरी हल 6th क्लासर पारे 12th क्लासলৈ আপোনাৰ কি হৈছে सेकेंडरी হৈ যায় সো মোৰ মতে মই আগতে ভাবিছিলো प्राइमरी মানে जितुर গুৰুত্ব দিব না লাগে আৰু सेकेंडरी মানে হয় যত বেছি গুৰুত্ব দিব লাগে বিকজ सेकेंडरीত কোশ্চেনবোৰ বেছি হার্ড হৈ যায় টপিকবোৰ বেছি হার্ড হৈ যায় কিন্তু পিছত মই বুজি পালো যে प्राइमरी ইজ দা মোস্ট ইম্পৰ্টেন্ট পাৰ্ট ঠিক আছে प्राइमरी মানে ফান্ডামেন্টাল বা most important যেটো most গুৰুত্বপূৰ্ণ বুলিও ক'ব পাৰো that is your primary ঠিক আছে আপোনালোকৰ ভিতৰতো যদি কনফিউজন আছে এটো বস্তু মই কৈ দিছো সেকেন্ডাৰী হয় যদি আপোনাৰ প্ৰাইমেৰী শেষ হৈ গল সো প্ৰাইমেৰীৰ পিছত কয় না प्राइमरी गोल सेकेंडरी गोल मोर प्राइमरी गोल होइसे जे মই ADRE পৰীক্ষাটো পাস কৰিব লাগিব মই সেকেন্ডাৰী গোল হৈছে যে মই এপেক্স বেংকৰ ফৰ্মটো ভৰাইছো এপেক্স বেংক মই ক্লিয়াৰ কৰিব লাগিব সো প্ৰাইমৰী কি হল আপোনাৰ ফোকাস কিহত থাকিব ফোকাস আপোনাৰ ADRE থাকিব কিন্তু আগত যদি এপেক্স বেংকৰ পৰীক্ষা হৈ যায় হেতুৰ কাৰণে আপুনি পঢ়ি আছে দ্যাট ইজ ইয়োৰ প্ৰাইমৰী সেকেন্ডাৰী আপোনাৰ কি সেকেন্ডাৰী PUBG so yes so primary apunar hoday ki hoy primary hoday apunar main weapon hoy aru secondary apunar ki hoy secondary apunar secondary weapon hoy jeto not main buli likhi diu moi yat it is not the primary function so ei bostu to apunio jodi confuse mane moi confuse hoisilo agote he karone moi yat ete clear kori disu jodi konoba ase tekhet he koiba pare mane eta I hope clear hoy goise extra judicial opposite hodise de শব্দ to ki extra judicial right now extra judicial or mane ki hoy judicial mane kihor logot related thakibo courts bilakor logot related thakibo judiciary logot related thakibo appellate court hoy gol apunar district court hoy gol lekha ase extra judicial extra yat kihor act koi ase out of মানে জুডিশিয়ারিৰ বাহিৰত মানে লৰ বাহিৰত ফৰ এক্সাম্পল কোনোবা এটা চোৰ কৰিলে চোৰ কৰি গাঁৱৰ মানুহে ডিসাইড কৰিলে যে তাক কি কয় এক ৰাতি আমি গছৰ পাৰে বান্ধি থৈ দিম ঠিক আছে হে বহুত ঠাণ্ডাৰ দিনত কথা পাতি আছো ডিসেম্বৰ জানুৱাৰীৰ কথা সো देयरफॉर গাঁৱে নিজে ডিসাইড কৰিছে দ্যাট ইজ এক্সট্ৰা জুডিশিয়াল মানে কি হ'ব ইট ইজ আউট অফ দি ল जितु ল লেখা আছে হে ল তো আপুনি ফলো কৰা নাই আপুনি নিজৰ ল এটা বনাই দিছে হেতুক এক্সট্ৰা জুডিশিয়াল বুলি কোৱা হয় সো देयरफॉर অপোজিট কি হ'ব লাগিব অপোজিট ইয়াতে হ'ব লাগিব আপোনাৰ অপশন সি ইজ দা কারেক্ট আনসার বাকি কিটা শব্দ এক্সট্রা জুডিশিয়ালৰ সিনোনিম হয় যেনে মই আনঅথৰাইজড ক দিস ইজ অলসো সিনোনিম যদি আনঅফিশিয়াল ক দিস ইজ অলসো সিনোনিম আৰু আউটসাইড দা কোর্ট হেতু আপোনাৰ কি হৈ যাব সিনোনিম হৈ যাব দ্যাট ইজ দা এক্সট্ৰা জুডিশিয়াল word okay ঠিক আছে ইগোসেন্ট্রিক স্যার আপনি জিরো দা ইউজ কইছে নেকি হয় জিরো দা ইউজ কইছো মই anyways choose the word closest in the meaning to egocentric now egocentric মানে কি হয় egocentric মানে হয় নিজৰ কথা জনে খুব বেছি ভাবে নিজৰ কথা জনে খুব বেছি কয় আপোনাৰ ওপৰত কোনোবা বেলেগে কব নোৱাৰে বা আপুনি বেলেগৰ কথা শুনিব নোখোজে আপুনি যি ভাবি লৈছে হে কামটো আপুনি কৰিব so therefore ইয়াৰ closest meaning ত কোনে আহে altruist নহয় generous of course নহয় humble কোন হয় humble সবৰ কথা শুনে so therefore the correct answer is option C একদম simple শব্দই আহে আপোনাৰ ADRE আৰু অসম আৰক্ষীৰ কাৰণে ইমান টান শব্দ নাহে ৰে এনে ধৰণৰ শব্দই আহিব আৰু ইয়াত আমি মিস্টেক কৰি দিও আপোনাৰ এটা পেপাৰত আছিল unnecessary I think antonym সুধিছে ঠিক আছে unnecessary antonym সুধিছে so এনে ধৰণৰ কোৱেশ্চন বিলাক আপোনাৰ আহে anyways choose the word opposite in the meaning of manufacture মানে কি হয় manufacture মানে হয় আপোনাৰ production right raw material আপুনি কোম্পানী থুমাব ফ্যাক্টরি থুমাব আৰু তাৰ পৰা এটা বস্তু আপুনি ওলাই দিব for example so গছ আছিল গছটো কাটি কি কয় কাঠটো ফ্যাক্টরি থুমাই দিলে ফ্যাক্টরিৰ পৰা কি হল
আপুনি ইটা যেটো বহিত লিখি আছে হে পেপাৰটো বনা হল বা নোটবুকটো বনা হল সো देयरफॉर এই কোম্পানীটোৱে কি কৰিলে ফ্যাক্টৰীটোৱে কি কৰিছে ম্যানুফ্যাকচাৰ কৰিছে নতুনকে বস্তুটো প্ৰডিউস কৰিছে ৰাইট সো প্ৰডিউস কৰাটো আপোনাৰ কি হৈ যাব সিনোনিম হৈ যাব ওকে কনস্ট্ৰাক্ট কৰাটো ম্যানুফ্যাকচাৰৰ লগতে ৰিলেটেড হয় সিনোনিম হৈ যাব আৰু ফেব্ৰিকেট কৰাও নতুনকে কিবা বনাইছা রাইট ফেব্রিকেট কৰাও নতুনকে বনোৱাকে কোৱা হয় অপোজিট কি হ'ব এন্টোনিম কি হ'ব কিবা এটা বস্তু অলৰেডি বনি আছে হেতুক আপুনি ডিস্ট্ৰয় কৰি দিছে বন্ধ কৰি দিছে বেয়া কৰি দিছে যেনে ব্ৰিটিছ ইণ্ডিয়াত অহাৰ আগতে আমাৰ ইণ্ডিয়াত সবচে ভাল কাপোৰৰ ইন্ডাস্ট্ৰি আছিল সবচে ভাল আপোনাৰ কি কয় শিল্পকলাৰ ইন্ডাস্ট্ৰি আছিল কিন্তু ব্ৰিটিছ অহাৰ পিছত কি হৈ গল আমাৰ এই যেটো ইন্ডাস্ট্ৰি হে ইন্ডাস্ট্ৰিটো ডেমলিশ হৈ গল right so manufacturer opposite ki hobo demolish hobo moving on to the next section that is idioms and phrases dutai question ase let's see be in the swimmer meaning ki hoy apot aji class hobo yes aji class ase reasoning or duta bajat class ase okay what does be in the swim mean to be physically swimming in a pool to be drowning in excessive work to feel confused about current events to be actively involved be in the swimmer meaning ki hai let's see demolish abolish abate destroy bahut dunya abrogate bahut dunya singfo ki hobo lage answer be in the swim so be in the swimmer answer hoy to be actively involved or well informed about current events I hope apuna loke swimot ase because current affairs bahut beshi important hoy ji kono porikha apuni dibole goi ase hetu ohom aru khie hok hetu apunar ite je 30 May hobole goi ase judicial right hetu porikha hok ba apunar ADRE porikha jitur notification ahibo so porikha karone current events current affairs bahut beshi important hoy so moving on to the next part acid test or mane ki hoy a decisive or reliable test of the quality a laboratory experiment using chemical acids a very difficult and painful process of elimination a test that is completely impossible to pass what is the answer ki hobo lage answer now acid test mane ki hoy acid test mane hoy a decisive or reliable test ঠিক আছে it is option A এটা ইয়ারে english হল acid test হিন্দিত আমি রামায়ণৰ পৰে एग्जांपल তো ল যেটা ৰামে সীতাক লংকাৰ পৰে আনিব খুজিছিলে তেটা ৰামে কি কৈছে আপুনি কি দিব লাগিব অগ্নি পৰীক্ষা দিব লাগিব অগ্নি পৰীক্ষা দিব লাগিব right so this acid test আপোনাৰ কি হয় এটো অগ্নি পৰীক্ষাৰে আপোনাৰ ইংলিশ ভাৰ্জন তো এসিড টেষ্ট হৈ যায় যে আপুনি যদি একদম ট্ৰু আছে তেন্তে আপুনি পাস হৈ যাব আৰু অকমানো যদি আপোনাৰ মনত মিস্টেক আছে বা আপোনাৰ মনত কিবা এটা বেলেগ ভাও আহিছে তেন্তে আপুনি হে টেষ্টটো কি কৰি দিব ফেল কৰি দিব সো therefore correct answer কি হ'ব decisive or reliable test of quality okay now recently last class ot মই আপোনাক এটা জেনেৰিক লৈছিলো তাতে মই কৈছিলো last marathonত আপোনালোকক কৈছিলো যদি আপুনি marathonৰ এন্ড লৈকে 48k কোৱাই দিয়ে তেন্তে মই I will be very happy আৰু জিমান হনকালে পাৰো এটা টাস্ক দিছিলো আপোনালোকক না হে টাস্কটো আপোনাৰ পুৰা হ'ব নোৱাৰিলে বাট এনিৱেজ আজি আকৌ আমি হে টাস্কটো পাৰফৰ্ম কৰো আজিৰ টাস্কটো হৈছে এই ভিডিওটোত 100 লাইকস আৰু আমাৰ এটা হৈ আছে 47.8k হৈ আছে I think আপোনালোকে এই ক্লাসটো এন্ড হোৱা লৈকে 47.9k সাবস্ক্রাইবার্স কৰিব পায় নে নোৱাৰে লেটস সি পুনিত সৰৰ কথাত কিমান আপুনি মান ৰাখে পুনিত সৰৰ কিমান মান ৰাখে হেতু এবাৰ আমি চাই লওঁ ঠিক আছে যোৱা কালি 47.7 ৰ পৰা I think 47.8 হৈ গল আজি চাও 47.8 ৰ পৰা 47.9 আমি কৰিব পাৰো নে নোৱাৰো অকল 100টা সাবস্ক্রাইবাৰ লাগে হেতুৰ কাৰণে ঠিক আছে সো সাবস্ক্রাইব কৰা অনলি কম্পিটিশনক এই ভিডিওটোৰ তলতে সাবস্ক্রাইব বাটনটো দেখি পাবা ইতিয়া আপোনালোকে যেটো সেকশনৰ কাৰণে ৰখি আছিল ইমান দেৰিৰ পৰা হে সেকশন টু এ সেকশনৰ পিছত হ'ব দিস ইজ দ্য সেকশন which you all want phrasal verb এ phrasal verb সেকশনৰ পিছতে আমি কৰিবলৈ গৈ আছো কি আমি কৰিবলৈ গৈ আছো ৰিডিং কম্প্ৰিহেনশন সো সবে এটা কাম কৰা ৰিডিং কম্প্ৰিহেনশনৰ প্যাসেজটো ওলাই লোৱা স্যার 47.9 হৈ গল স্যার হৈ গল নেকি তেন্তে 48 কৰি দিও তেন্তে 48 কৰি দিও 47.9 হৈ গল
47.9k হৈ গল let's see এই ক্লাছৰ পিছত আমি 48k কৰিব পাৰো নে নোৱাৰো আপোনালোকে ইমান হুনকালে যে 47.9 কৰি দিছে তেন্তে 48 কৰি দিও এবাৰ let's see 100 টাই লাগে আমাক সাবস্ক্রাইবার anyways let's do this question bear on মানে কি হয় what do you mean by bear on to carry a heavy object to have relevance or connection to something to withstand pressure to be patient now bear on মানে কি হয় যে जितु बस्तुर आमी कथा पाती आसु फॉर एग्जांपल एटा केस चली আছে এটা ডাঙৰ হে কেসটো চলি থাকতে কোৰ্টত কেসটো চলি থাকতে ইনভেস্টিগেশনত নহয় এটা ডাঙৰ এভিডেন্স আহি গল হে এভিডেন্সে এই কেসটোৰ ওপৰত কি কৰিব এই কেসটোৰ ওপৰত বেলেগ এটা মানে এই কেসটো আৰু খুলি দিব এই কেসটোৰ ওপৰত আপোনাৰ কি ৰাখিব ইম্পৰ্টেন্স এটা দিব সো হেতুকে আমি কি বুলি কম বেয়াৰ অন বুলি কম বেয়াৰ অন মানে হয় যদি আপোনাৰ ৰেলেভেন্স থাকে ঠিক আছে কিবা এটা বস্তুৰ ওপৰত ৰেলেভেন্স বা কানেকশন যদি আপোনাৰ থাকে হেতুকে আমি বেয়াৰ অন বুলি ক সো দ্য কাৰেক্ট আনসাৰ ইজ অপশন বি মুভিং অন টু দ্য নেক্সট কোৱেশ্চন টু হ্যাভ ৰেলেভেন্স কাৰেক্ট bear up what do you mean by bear up to carry something upward to be patient and tolerant to withstand or endure a difficult situation to take strong measures against someone ki hobo lage bear up or meaning so bear up or mane hoy to withstand or endure difficult situation okay ঠিক আছে এটা রিডিং কম্প্রিহেনশন করো সবে রিডিং কম্প্রিহেনশনৰ প্যাসেজটো ওলাই লোৱা সবে ৰিডিং কম্প্ৰিহেনশনৰ প্যাসেজটো ওলাই লোৱা হনকালে তোমাক 3 সেকেন্ড দিম মই 3 সেকেন্ড দিম ৰিডিং কম্প্ৰিহেনশনৰ প্যাসেজটো ওলাই লোৱা লেটস স্টার্ট ওকে এন্ড 5 4 3 2 1 I hope আপোনালোকে ৰিডিং কম্প্ৰিহেনশনটো ওলাই লৈছে so the first question is according to the passage on which date was the Indian constitution enacted এটা জি হকল স্টুডেন্ট নতুনকে আইছে হিয়তক জনাই দিও মই এই ৰিডিং কম্প্ৰিহেনশনটো আজি ৰাতি পুৱাই মই টেলিগ্ৰাম চেনেলতো দি দিছিলো আৰু WhatsApp গ্ৰুপ গিটাতো দি দিছিলো so আপোনালোকে যদি টেলিগ্ৰাম চেনেলটো জয়েন কৰা নাই ইতে জয়েন কৰি ফেলে ডাউনলোড কৰি লওক কেনেকে জয়েন কৰিব ডেসক্ৰিপচন বক্সতে টেলিগ্ৰাম চেনেলৰ লিংকটো দিয়া আছে ঠিক আছে জয়েন কৰক and let's start According to the passage on which date was the Indian Constitution enacted? 26 November 1949, 15 August 1947, 26 January 1950, 1 January 1950. Now, yat nohoy actually apuni jodi nopohoyo tetao answer dibo pare, right? Amar constitution to bonisile ketia? Amar constitution to lekha hoisile November ot. ঠিক আছে এ টু ডেট 26 নভেম্বৰ 1949 কিন্তু হেতুক আনা হৈছিলে কেতিয়া আনা হৈছিলে বা হেতু ল হিসাবে আনা হৈছিলে অপশন সি 26 জানুৱাৰী 1950 রাইট ল হিসাবে আনা হৈছিলে 26 জানুৱাৰী 1950 স্যার সাবস্ক্রাইব কৰিলো ইটালৈকে সাবস্ক্রাইব কৰা নাছিল নেকি কোৱা সাবস্ক্রাইব কৰা সবে 48k এই ক্লাসটো হে খবলে হৈ আছে আৰু 48k লাগে তেতিয়ালৈকে ঠিক আছে 8 মিনিটত লেটস সি আপোনালোকে আনিব পাৰে নে নোৱাৰে Next question apuna ki ase next question hall who is referred as chief architect of Indian Constitution in the passage Dr. B.R. Ambedkar Jawaharlal Nehru Mahatma Gandhi ne Sardar Vallabhbhai Patel kon hobo according to passage jama dhuniya eto singpu thik koisa because passage kete ba bele kothao lekhai thake so apuni passage or mote jitu dia ase he passage or mote answer to dibo Okay, what should be the answer? Who is referred as the chief architect? Kak refer kora as a chief architect dore. So the correct answer here is of course option A B.R. Ambedkar. Dr. B.R. Ambedkar. Time kitaba jodi pua sorkari sakori pisot time paba nohoy kitaba nohoy B.R. Ambedkarer uporot kitab je lekha ase pohiba. I don't think so ekhetot dore manu itia e duniyat ba e duniyate koiso e worldot pabo bahut এনে ধৰণৰ এডুকেটেড মানুহ আই ডোন্ট থিংক সো কোনোবাই পাইছে সাগে মই লগ পালে খুব ভাল পালো হে কিন্তু আনফৰচুনেটলি লগ নাপালো Okay, moving on to the next question. Which amendment added the word socialist, secular and integrity to preamble? অকমান আমাৰ পলিটি ৰ এতে হে হৈ আছে আচ্ছা ঠিক আছে Now tell me which amendment added the word socialist, secular and integrity? Reading comprehension ba passage quote lekha ase the 42nd amendment 1976 44th amendment 1978 25th amendment 1971 86th amendment 2002 ki hobo lage answer ki hobo lage let's see apunaloke ekdam reading comprehension to logote thoi dibo
44th ne 42nd? Yes, it is 42nd amendment. 42nd amendment 1976. Passage ot lekha ase, passage par answer to ulai dibo. Okay, Dr. Ambedkar described as the heart and soul of the constitution. Kitu bostuk heart and soul of the constitution buli koa hoise Dr. Ambedkar phaba pora. Right to equality, right to freedom of religion, right to constitutional remedies, ne right against exploitation. Ki hok koa hoise? Mini constitution 1935, and also of course amendment 42nd amendment, yes, 1925 na? Yes, the correct answer is option C, right to constitutional remedies koa hoisile ki the heart and soul of the constitution. Last question of the day, which of the following best summarizes the central idea of the passage? Now a question to answer moi ate rukhi diso, apuni pause kori lobo, pause kori fele a question to answer muk মোৰ কমেন্ট বক্সটোত লাগে, ঠিক আছে? মই ইয়াতে আনসাৰ ৰিভিল নকৰো, আপোনাক কমেন্ট বক্সত মই টাইমটো দিম, কমেন্ট বক্সত অকল মোক আনসাৰটো দিব, অপশন এ হ'ব লাগে, অপশন বি হ'ব লাগে, সি হ'ব লাগে নে ডি হ'ব লাগে। আজি গধূলি 7টা বজাত মই চেক কৰিম আৰু যিমানটা কমেন্ট আহিব হেগিটা কমেন্টৰ তলত মই আনসাৰটো দিম যে কাৰেক্ট হয় নে ৰং হয়। আকৌ এবাৰ অটৰাই দিছো, আপোনালোকে স্ক্ৰিনশ্বট লৈ লওক, পজ কৰি লওক, হোৱাট এভাৰ ইট ইজ, চ্যাট বক্সত নহয় দে, comment box. So video to hek hoar pisot apuni comment koribo paribo. So with this we will be ending today's session to hek hoar pisot apuni jane amar pdf to passage bilag ebilak sob kot pabo, amar telegram channel pabo, whatsapp group ot pabo, ji kono group ot apuni join koribo khujise, telegram group e hok, whatsapp group e hok, description box ot link to dia ase, logote amar eta batch start hoboloi goi ase, thik ase? Hetu batch ot kintu apuni jiman porikha e 5 bosorot koise 2 lakh notification olaboloi goi ase. So he 2 lakh notification beleg ভেকেন্সিৰ কাৰণে ওলাব, যি কোনো ভেকেন্সি ওলাই এটা ব্যাচে আপুনি কিনিব পাৰে, সবৰ কাৰণে পঢ়াব, প্ৰেজেন্ট ফিউচাৰ আৰু পাষ্টত যিমান আপোনাৰ এক্সামিনেশন ওলাই আছে সবৰ কাৰণে অকল এটাই সলিউশন হৈছে, আৰু দ্যাট সলিউশন ইজ হোৱাট? দ্যাট সলিউশন ইজ অল আসাম গভৰ্ণমেণ্ট এক্সাম। 28 পাৰে কিন্তু আমাৰ ক্লাস স্টার্ট হৈ যাব, প্লিজ লেট নকৰিব। কি কৈছো মই? পুনিত ছাৰৰ মেন্টৰশিপ দেখা পাইছে নহয়, এটা কোনটো কোশ্চেন আনিছিলো মই? পলিটিৰ কোশ্চেন আনিছো। সো দেয়াৰফৰ আপোনাক যদি পুনিত ছাৰৰ মেন্টৰশিপ লাগে, মোৰ মেন্টৰশিপ লাগে, তেন্তে PT015 কোডটো মোৰ হয়, আপুনি এই কোডটো দি সাবস্ক্ৰাইব কৰিব পাৰে। এই তলত দিয়া নাম্বাৰটোত আপুনি কল কৰিব পাৰে, তলত দিয়া নাম্বাৰটোত কল কৰিলে আপুনি পুনিত ছাৰৰ নামটো ল'ব, যে পুনিত ছাৰৰ কোড লৈহে মই এই ক্লাছটো ল'ব খুজিছো। अगेन আপোনাৰ ফিউচাৰৰ কাৰণে মই কৈ আছো যে প্লিজ মোৰ ফালৰ পৰা এডভাইস হয় যে ওয়ান টাইম ইনভেষ্টমেন্ট, এবাৰ ইনভেষ্টমেন্ট কৰিবা, আৰু এই বছৰতে তুমি চাকৰি, চৰকাৰী চাকৰি যদি সপোন চাই আছে, সেই সপোনটো ৰিয়েলিটিত কনভাৰ্ট কৰিবলৈ প্ৰথম স্টেপ তোমাৰ এই স্টেপটো হয়, ঠিক আছে? সো উইথ দিস উই উইল বি এন্ডিং টুডেজ সেশন। থ্যাংক ইউ এভৰিওয়ান। আকৌ লগ পাম আপোনালোকক নেক্সট ক্লাছত। নেক্সট ক্লাছ 2 মিনিটতে হ'বলৈ গৈ আছে অসম আৰক্ষী আৰু ADRE কাৰণে একে টাইমত কেনেকে প্ৰিপেয়াৰ কৰিব পাৰে মই আপোনাক বুজাম। সো देयरफॉर হে বেষ্টত আহি যাওক, 2 মিনিট দিয়ক, 2 মিনিটতে মই হেটো ক্লাস স্টাৰ্ট কৰিবলৈ গৈ আছো, ঠিক আছে? থ্যাংক ইউ এভৰিওয়ান, উইল মিট ইউ ইন 2 মিনিটস।